তো নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ টেক অনলাইন চেনেলৰ। চ' আজি মই আপোনালোকক জনাম যে ই-খাজানা আপোনালোকে কেনেদৰে দিব পাৰে। তো তাৰ কাৰণে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। তাৰপিছত ইয়াতে চাৰ্চ কৰিব আপোনালোকে ই-খাজানা, নতুবা আপোনালোকে সেৱা সেতু পৰ্টেলো চাৰ্চ কৰিব পাৰে, কাৰণ সেইটো পৰ্টেলতে এতিয়া খাজানাটো আমি প্ৰিমিয়াম দিম। চ' ইয়াতে ই-খাজানা চাৰ্চ কৰিছোঁ মই। ই-খাজানা চাৰ্চ কৰাৰ পিছতে যিটো প্ৰথমটো লিংক আহিছে সেৱা সেতু আণ্ডাৰত থকা, এইটো তাত ক্লিক কৰিব। তাতে লগইনত ক্লিক কৰিব। ইয়াতে আপোনালোকে 4টা অপশ্যনেদি লগইন কৰিব পাৰে, CSC, PFC, নহ'লে চিটিজেন, নহ'লে আপোনালোকে যদি অফিচিয়েল হয় অফিচিয়েলি লগইন কৰিব পাৰে। যিহেতুকে মই চিটিজেনৰ পৰা এপ্লাই কৰিম, তো চিটিজেনত ক্লিক কৰিম। চিটিজেনত ক্লিক কৰাৰ লগালগ যদি আপোনালোকে আগতেই ইউজাৰ নেম আৰু পাছপোৰ্ট জেনেৰেট কৰি থোৱা আছে, দেন ইয়াতে আপোনালোকে লগইন কৰি চাইন ইন কৰিব পাৰে। যিহেতুকে মই নতুনকৈ এপ্লাই কৰিম, চ' ইয়াতে মই নতুন কৰিম। তলতে আপোনাৰ আছে নিউ ইউজাৰ চাইন আপ ফৰ ভেৰিফিকেশ্যন। যদি আপোনালোকে প্ৰথম যদি আপোনালোকে মানে চিটিজেন দি এপ্লাই কৰিব বিচাৰিছে, তেতিয়াহ'লে তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ লগালগ এনেদৰে এটা অপশ্যন আহিব। ইয়াতে আপোনালোকৰ মোবাইল নম্বৰ দিব, যিটো আপোনালোকৰ ভেলিড মোবাইল নম্বৰ হয়, সেই মোবাইল নম্বৰটো ইয়াতে দিব। তাৰপিছত জেনেৰেট OTP কৰিব। জেনেৰেট OTP কৰাৰ পিছতে আপোনালোকৰ অফিচিয়েল যিটো এতিয়া মোবাইল নম্বৰ দিছে, তাতে এটা OTP যাব। সেই OTPটো ফিল কৰিব। তাৰপিছতে গিভেন নেম আছে, গিভেন নেমত আপোনালোকৰ যিটো নাম হয় সেই নামটো দি দিব। তাৰপিছতে আপোনালোকৰ জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব, মেল ফিমেল কি হয় আপোনালোকে দিব। তাৰপিছতে আপোনালোকৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰিব লাগিব। ডেট অফ বাৰ্থ আপোনালোকৰ আধাৰ বেছ আপুনি দিব পাৰে, আপোনালোকৰ আধাৰ কাৰ্ডত যেনেদৰে আছে ডেট অফ বাৰ্থটো দিব, ডেট মন্থ আৰু ইয়ে দিব। তাৰপিছতে পাৰ্চনেল মেছেজ, ইয়াতে মই নো কমেণ্ট দি দিম, আপোনালোকে লিখি দিব পাৰে যি হ'লেও কিবা এটা। তাৰপিছত ইউজাৰ নেম এটা জেনেৰেট কৰিব লাগিব। ইউজাৰ নেমটো যেনে আপোনালোকৰ যদি নাম হয় যিটো, সেই নামটো প্ৰথম আখৰটো কেপিটেল দি বাকী আখৰকেইটা স্মল দি দিব পাৰে, কিন্তু গেপছ নিদিব, স্পেচ নিদিয়াকৈ আপোনালোকে লিখিব ইউজাৰ নেমটো, কাৰণ স্পেচ দিয়াকৈ ইউজাৰ নেম আপোনালোকে জেনেৰেট কৰিব নোৱাৰে, সেইটো মনত ৰাখিব। তাৰপিছতে ইউজাৰ নেমটো দিয়াৰ পাছত আপোনালোকে পাছপোৰ্ট এটা জেনেৰেট কৰিব লাগিব। পাছপোৰ্টটো ঠিক তেনেদৰে আপোনালোকৰ যিটো নাম হয় সেই নামটো ইয়াতে দিব। সেই নামটো দিয়াৰ পাছতে লগত @123 মানে স্পেচিয়েল কেৰেক্টাৰ এটা আপোনালোকে দিব লাগিব, যিটো মই ইয়াতে প্ৰথম এটা কেপিটেল লেটাৰ লিখি দিছোঁ প্ৰথম আখৰটো, তাৰপিছতে বাকী @123 দি দিছোঁ। তাৰপিছত কনফাৰ্ম পাছপোৰ্ট চেম আকৌ তেনেদৰে লিখিব, প্ৰথম আখৰটো কেপিটেল দিব, আপোনাৰ নামৰ দিব, 123 দিব। তাৰপিছত ইয়াতে আই কনষ্টেণ্ট টাইম এণ্ড কণ্ডিশ্যন তাক আপুনি চেক কৰিব লাগিব, তাতে ক্লিক কৰিব, একচেপ্ট কৰিব। তাৰপিছতে চাইন আপ কৰিব। চাইন আপ কৰাৰ লগালগ আপোনালোকৰ মোবাইল নম্বৰটো যিহেতুকে যিটো মোবাইল নম্বৰ দিছে সেই নম্বৰটোতে আপোনালোকৰ ইউজাৰ নেম আৰু পাছপোৰ্টটো মেছেজ কৰি যাবই, নহ'লে আপোনালোকে এতিয়া ডিউটিটো গম পাইছে কি দিছে। চ' সেই ইউজাৰ নেম আৰু পাছপোৰ্টটো লিখি আপোনালোকে লগইন কৰিব লাগিব। লগইন কৰিবৰ কাৰণে সেই যিটো পৰ্টেল মই প্ৰথমতে অ'পেন কৰিছিলোঁ, সেই পৰ্টেলটোতে আকৌ ক্লিক কৰিব। তাতে ইউজাৰ নেম আৰু পাছপোৰ্ট লিখাৰ অপশ্যন আহিব, আপোনালোকে যিটো মই নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিটো দেখাইছিলোঁ, তাতে আপোনালোকে আকৌ ক্লিক কৰিব। তাতে ক্লিক কৰাৰ লগালগ আপোনালোকৰ যিটো চিটিজেন ID হয়, সেই চিটিজেন IDটো ইয়াতে লগইন হৈ গুচি আহিব। চ' চিটিজেন IDটো লগইন হৈ অহাৰ লগালগ আপোনালোকে আকৌ ই-খাজানা বুলি চাৰ্চ কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে ইয়াতে দেখিব পাব যে তাৰ হোমৰ অপশ্যন আছে। চ' ইয়াতে হোমত ক্লিক কৰিব। হোমত ক্লিক কৰাৰ লগালগ আপোনালোকৰ এনেদৰে এটা অপশ্যন আহি যাব, আপোনালোকে চাওক। ইয়াতে ৱেলকাম টু সেৱা সেতু আকৌ আহিব। ইয়াতে লুকিং ফৰ এ পাৰ্টিকুলাৰ, ইয়াতে ই-খাজানা চাৰ্চ কৰিব আপোনালোকে। ই-খাজানা চাৰ্চ কৰাৰ লগালগ আপোনালোকৰ লিংকটো আহি যাব, তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ লগালগ ইয়াতে এপ্লাই নাও অপশ্যন আছে, তো এপ্লাই নাওত ক্লিক কৰিব। এপ্লাই নাওত ক্লিক কৰাৰ লগালগ ইয়াতে অলপ সময় ৱেইট কৰিব। ইয়াতে আধাৰ হোল্ডাৰ কনষ্টেণ্ট আহিব। ইয়াতে আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডত ক্লিক কৰিব, কাৰণ আধাৰ দি যদি আপোনালোকে অনলাইন কৰিছিলে পতাৰ কাৰণে, চ' ইয়াতে আধাৰ দি আপোনালোকে লগইন কৰিব লাগিব। যদি আপোনালোকে ড্ৰাইভিং লাইচেঞ্চ দি কৰিছিলে বা আপোনাৰ যদি আধাৰ কাৰ্ড নাছিলে, তেনে ইয়াতে তলৰ অপশ্যনকেইটা চিলেক্ট কৰিব পাৰে। যিহেতুকে মই আধাৰ বেছ কৰিছিলোঁ, চ' ইয়াতে মই আধাৰ কাৰ্ডৰ যিটো নম্বৰ হয়, আধাৰ যি দিছোঁ আধাৰ নম্বৰটো লিখিম, তাৰপিছতে ভেৰিফাই আধাৰ কৰিম। ভেৰিফাই আধাৰ কৰাৰ লগালগ যিটো আপোনালোকৰ আধাৰ কাৰ্ডত ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ হয়, যিটো নম্বৰ দি মানে আপোনালোকে আধাৰ কাৰ্ড খুলিছিলে, সেই নম্বৰটো এটা OTP যাব। সেই 6 ডিজিটৰ OTPটো ইয়াতে আপোনালোকে ফিল কৰিব লাগিব। ইয়াতে মই ফিল কৰি লৈছোঁ। তাৰপিছত এইটো ভেৰিফাই অপশ্যন আছে, চ' ভেৰিফাইড ক্লিক কৰিব। ভেৰিফাইড ক্লিক কৰাৰ লগালগ আপোনালোকৰ অলপ সময় লোডিং ল'ব, ৱেইট কৰিব অলপ সময়। লোডিং কৰাৰ লগালগ ইয়াতে নিউ ৰেজিষ্ট্ৰেশ্যন আহিব, খাজানা ৰিচিপ্ট আহিব, ডাউনলোড খাজানা ৰিচিপ্ট আহিব, মিছন বসুন্ধৰা 2 পাট্টা আহিব। ইয়াতে আপোনালোকে যিটো আপোনালোকৰ হয়, যেনে মই খাজানাৰ পে'মেণ্ট কৰিম, ইয়াতে 2 নম্বৰ যিটো অপশ্যন আছে খাজানা পে'মেণ্ট, যদি আপোনালোকে বসুন্ধৰা মিছনৰ 2 পাট্টা আপোনালোকৰ পে'মেণ্ট আছে কৰিবলৈ বাকী আছে, চ' ইয়াতে যিটো খাজানা বসুন্ধৰা 2 আছে তাতে ক্লিক কৰিব আপোনালোকে। যিহেতুকে মই বসুন্ধৰা 2ত এপ্লাই কৰা নাছিলোঁ, বসুন্ধৰা 3 আছিলে, দেন ইয়াতে মই বসুন্ধৰা 3ত যাম, কাৰণ তাতে মানে কেতিয়া ক্লিক কৰি মই খাজানা ৰিচিপ্ট দিব লাগিব। চ' ইয়াতে মই বসুন্ধৰা 2 সলনি মই যিটো নিউ ৰেজিষ্ট্ৰেশ্যনৰ তলত যিটো খাজানা পে'মেণ্ট আছে, তো তাতে ক্লিক কৰিছোঁ। ইয়াতে বেক কৰি দিছোঁ মই।
ইয়াতে যেটো খাজানা পেমেন্ট আছে খাজানা পেমেন্ট 2 নম্বৰ অপচনটো তাতে ক্লিক কৰিছো তাৰ পিছত এটা নেক্সট কৰিব আপোনালোকে নেক্সট কৰাৰ লগালগ ইয়াতে আপোনালোকৰ তিনটা অপচন আহিব কোন তিনটা দি আপোনালোকে এপ্লাই কৰিছে মই মৌজাদাৰ দি কৰিব বিচাৰিছো বা আপোনাৰ তহচিলদাৰ বা ডাইৰেক্ট দি পেমেন্ট কৰিব বিচাৰিছে ডাইৰেক্ট পেমেন্ট কৰিব বিচাৰিছে দেন পাৰে ইয়াতে মই মৌজাদাৰ দি কৰিম সো মৌজাদাৰ ক্লিক কৰিছো তাৰ পিছতে যেটো আপোনালোকৰ মৌজা যিখন গাঁও পাট্টা টাইপ আৰু পাট্টা নামটো আহি যাব ইয়াতে আপোনাৰ পাট্টাৰ নাম আহিব আৰু ডিউ পেমেন্ট যিমানটো আপোনালোকে এতিয়া পেমেন্ট কৰিবলৈ বাকি আছে বা যেটো আপুনি এতিয়া 26 27 ৰ কাৰণে মই দিম সো ইয়াতে 26 27 ৰ কাৰণে দিলিছো সো তাৰ পিছতে ইয়াতে মই আই কনষ্টেন্টত ক্লিক কৰিম ইয়াতে এটা মোবাইল নম্বৰ দিব লাগিব যেটো আপোনাৰ ভেৰিফাইড এটা ভ্যালিড মোবাইল নম্বৰ দিব যিকোনো এটা ডিলে হৈ যায় কিন্তু ওটিপি যাব এই ওটিপিটো ফিল দিব কৰিব লাগিব আপোনালোকে ইয়াতে ওটিপি এটা দিব সেন্ড ওটিপি কৰিব সেন্ড ওটিপি কৰাৰ লগালগ ইয়াতে মোবাইল নম্বৰত ওটিপি আহিব এই ওটিপিটো ফিল কৰিব আপোনালোকে ফিল কৰাৰ পাছতে ইয়াতে ভেৰিফাই ওটিপি আছে ভেৰিফাই ওটিপি ক্লিক কৰিব তাৰ পিছতে ভেৰিফাই হৈ গৈছে সো ইয়াতে তলত পে নাও অপচনটো আহি গৈছে সো পে নাওত ক্লিক কৰিব এবাৰ সো পে নাওত ক্লিক কৰাৰ পিছতে ইয়াতে আৰটিও পেমেন্ট আহি যাব ইয়াতে আপোনালোকৰ যেটো স্কিম বেংক একাউন্ট তাৰ পিছতে ইয়াতে কিমান আটালৈকে দিব লাগিব তলত আপোনালোকৰ গেটৱে আছে যেটো মই পেমেন্ট গেটৱে দিম তাৰ পিছতে ইয়াতে মই আইডিএফসি ফাৰ্ষ্ট বেংক দিছো আপোনালোকে ইয়াতে যিকোনো এটা বেংক সিলেক্ট কৰিব পাৰে কাৰণ ইউপিআই দি মই এপ্লাই পিন কৰা দিম সো ইয়াতে যেটো ইগাছৰ আহিছে ইয়াতে ক্লিক কৰিব আই হেভ ৰিড এটা টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে তাতে ক্লিক কৰিব প্ৰসিড টু পেমেন্ট কৰিব তাৰ পিছতে অলপ মই আকৌ লোডিং ল'ব অলপ মই ৱেট কৰি দিব আপোনালোকে তাৰ পিছতে যেটো পেমেন্ট পেজ আছে সেই পেমেন্ট পেজটো অটোমেটিক জেনেৰেট হৈ যাব ইয়াতে চাৰিটা অপচন আছে যেনে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড নেট বেংকিং ইউপিআই আপোনালোকে কি দি কৰিব বিচাৰে পেমেন্টটো মই ইয়াতে ইউপিআই দি কৰিম তাৰ পিছতে ইউপিআইত ক্লিক কৰিব ইউপিআইত ক্লিক কৰাৰ লগালগ ইয়াতে জেনেৰেট কিউআৰ আছে সো জেনেৰেট কিউআৰটো মই ক্লিক কৰিছো তাৰ পিছতে ইয়াতে আপোনালোকৰ যিমানটো পেমেন্ট হয় সেই পেমেন্টটো ইয়াতে স্ক্যান কৰি পিনে আপোনালোকে দি দিব পাৰে যেহেতুকে মই গুগল পে পৰা ইয়াতে পেমেন্টটো স্ক্যান কৰি দি দিছো আপোনালোকে তেনেদৰে কৰি দিব তাৰ পিছতে পেমেন্টটো কৰাৰ পিছতে অলপ মই লোডিং ল'ব লোডিং লোৱাৰ লগালগ ইয়াতে সাকসেসফুলি আহি যাব পেমেন্টটো কমপ্লিট হোৱাৰ লগালগ ইয়াতে আপোনালোকৰ এটা যেটো মই যেহেতুকে আইডিএফসি বেংকৰ পৰা কৈছিলো সো ইয়াতে এটা ৰিসিপ্ট জেনেৰেট হৈ আহিছে যেটো মই এটা পেমেন্ট কৰিছো তাৰ পিছত আকৌ বেক কৰিব যেটো বেংক ৰেসপন্স আছে তাতে অলপ মই আপোনালোকে ৱেট কৰিব ইয়াতে একনলেজমেন্ট এটা আপোনালোকৰ জেনেৰেট হৈ যাব সেই একনলেজমেন্টটো আপোনালোকে ইয়াতে যেনেকৈ সাকসেস হৈ গৈছে ইয়াতে গেট একনলেজমেন্ট আছে সো ইয়াতে গেট একনলেজমেন্ট কৰি পিনে আপোনালোকে একনলেজমেন্টটো আপোনালোকে ডাউনলোড কৰি ৰাখি দিব পাৰে ফিউচাৰ ৰেফাৰেন্সৰ কাৰণে দিবলৈ এতিয়া আপোনালোকৰ খাজানাটো কমপ্লিটলি দিয়া হৈ গৈছে এতিয়া মই আপোনালোকক খাজানা ৰচিদটো কেনেকৈ উলিয়াব সেইটো দেখাই দিছো ইয়াতে মাই এপ্লিকেশন আছে যেটো মাই একাউন্ট আছে ওপৰত তো তাতে মাই এপ্লিকেশনত ক্লিক কৰিব আপোনালোকে মাই এপ্লিকেশনত ক্লিক কৰাৰ লগালগ ইয়াতে তলত আহিব ইয়াতে ডাউনলোড সাৰ্টিফিকেটৰ অপচন আছে তাতে যদি ক্লিক কৰে আপোনালোকৰ ডাউনলোড হৈ যাব যদি তাতে যদি ডাউনলোড নহয় দেন আকৌ এবাৰ তললৈ আহিব আপোনালোকে আকৌ তাতে যাব তাত যোৱাৰ লগালগ ইয়াতে ট্ৰেক প্ৰগ্ৰেছ এণ্ড ডাউনলোডৰ অপচন আছে সো ট্ৰেক প্ৰগ্ৰেছত ক্লিক কৰিব আপোনালোকে তাৰ পিছতে কন্টিনিউ ট্ৰেক কৰিব কন্টিনিউ ট্ৰেক কৰাৰ লগালগ যেটো মই এতিয়া আপলোড দিলো মানে যেটো পেমেন্ট কৰিলো এটা ডাউনলোড আছে ৰিসিপ্ট সো ডাউনলোড ৰিসিপ্টত ক্লিক কৰিব তাৰ পিছতে প্লিজ ৱেট দেখাব অলপ মই আপোনালোকে ৱেট কৰি দিব ইয়াতে যেটো আপোনালোকৰ খাজানা ৰচিদ হয় ফিউচাৰ ৰেফাৰেন্সত আপোনালোকৰ যতেই খাজানা দিব নালাগে কিয় ৰচিদ দিব নালাগে যেনে ইনকাম সাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে যা পিআৰসি কাৰণে লাগে আপোনালোকে যিকোনো প্ৰতিটো ক্ষেত্ৰতে এখন খাজানা দি আপোনালোকে অনলাইন কৰিব পাৰে বা এটো আপোনালোকে ইউজ কৰিব পাৰে এটা আপোনালোকে পিডিএফ কে সেভ কৰিব পাৰে নহলে আপোনালোকে প্ৰিন্ট কৰি ল'ব পাৰে এতিয়া মই যেহেতুকে এটো প্ৰিন্ট কৰি লম ইয়াতে প্ৰিন্ট কৰিৰ অপচনত আপোনালোকে ক্লিক কৰিব প্ৰিন্ট কৰি ল'ব প্ৰিন্ট কৰি আপোনালোকে এইটো ফিউচাৰ ৰেফাৰেন্সত এখন খাজানাই আপোনালোকে ইউজ কৰিব পাৰে 26 27 ৰ বাবে সো ডেট শিট এনেদৰে আপোনালোকে যেটো ই খাজানা হয় আপোনালোকে দিব পাৰে যদি কিবা অসুবিধা পাইছে ই খাজানা দিওতে তেনেহলে মোৰ কমেন্ট বক্স খোলা আছে আপোনালোকে মোক কমেন্ট কৰি সুধিব পাৰে মই আপোনালোকক নিশ্চয় সহায় কৰিম থ্যাংক ইউ